হয় পাইছে পাইছে ড্ৰোনটো আমাৰ পাইছে একেবাৰে বানপানীৰ অৱস্থা ইমান বানপানী হৈছে মানুহৰ ঘৰে ঘৰে পানী উঠিছে দুই চাইডে মানুহে শিবিৰ বান্ধি ৰৈছে পানী অলপ কমিছে বৰপেটাটো বহুত ডাউন হয় দুই চাইডে ৰাস্তাৰ দুই চাইডে পানী মানুহৰ ঘৰত পানী উঠিছে এইবিলাক বহুত ডাউন জেগা হয় এইফালেতো সাগৰৰ নিচিনা হৈ আছে ইমান পানী পানী হৈ আছে ৰাস্তাটো ওখ আছে অলপ চাইডত পানী এই সিংকার ড্ৰোন এটা হৰাইছে ডিচি ছাৰৰ আমাৰ তাত আমাৰ বিচাৰিব আহিছোঁ আমি বৰপেটা SDRF বাহিনী আহিছোঁ এতিয়া আমাৰ দুবাৰো নামিব তলত গৈছে পানীৰ তলত দুবাৰো এই গৈ আছে তলত ইয়াতে NDRFও আছে বিচাৰি আছে আমাৰ এইটো লিডাৰ এখেত টিম লিডাৰ এইটো এটা ডিপ ড্ৰাইভাৰ এনে লাইন চাৰ্জ কৰি আছে তলত ই এতিয়া পোৱা বুলি এটা সংবাদ পাইছোঁ বাৰু তেখেতে কি কৰিছে চাওক ওপৰত আহি আছে হয় পাইছে পাইছে ড্ৰোনটো আমাৰ পাইছে একেবাৰে ঠিক আছে ড্ৰোনটো এতিয়া পালে আমাৰ ডিপ ড্ৰাইভাৰে SDRFৰ ডিপ ড্ৰাইভাৰে এইটো জাহিদুল ইছলাম ডিপ ড্ৰাইভাৰ এইটো ইছমাইল হুছেইন ডিপ ড্ৰাইভাৰ লগত ময়ো আছোঁ এইটো ড্ৰোন DC অফিচৰ ড্ৰোন এইটো এতিয়া দুবাৰজনক উঠাব আপুনি এইটো লৈ থাকক ভিডিঅ'টো কৰি থাকিব এয়া আমাৰ মাজত ডিপ ড্ৰাইভাৰ জাহিদুল ইছলামে ড্ৰোনটো পাইছে তেখেতক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ বহুত কষ্ট কৰি তেখেতে তলৰ পৰা উলিয়াইছে SDRFৰ ডিপ ড্ৰাইভাৰ এয়া জাহিদুল ইছলাম এয়া জাহিদুল ইছলামক আমি আপোনালোকক স্পষ্ট কৰি দেখুৱাইছোঁ এয়া তলত আমাৰ জাহিদুল ইছলাম ডাঙৰীয়াই তলৰ পৰা লৈ আহিলে যোৱাকালিৰ পৰা যিটো অভিযান চলি আছিল আজি তেখেত আহিয়ে প্ৰথমতে নামিয়ে তেখেতে এইটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'লে এয়া আপোনালোকক দেখুৱাইছোঁ আমি এয়া আকৌ লগত মানে আছে ডিপ ড্ৰাইভাৰ আমাৰ ইছলাম এয়া মইনুল এয়া আমাৰ জাহিদুল ইছলাম উঠি আহিলে লৈ SDRFৰ ডিপ ড্ৰাইভাৰ জাহিদুল ইছলাম এয়া আপোনালোকক স্পষ্ট কৰি দেখুৱাইছোঁ এয়া চাওক SDRFৰ ইছলাম এয়া আমাৰ ডিপ ড্ৰাইভাৰ আকৌ এজনক দেখুৱাইছোঁ ৰিপুঞ্জয় বড়ো নমস্কাৰ বন্ধুত আজি আমি ব্লগ এটা বনাই আছোঁ মানে এইটো DC অফিচৰ ড্ৰোন হয় বহুত দামী ড্ৰোন হয় ধৰক মোটামুটি 16 লাখ টকীয়া ড্ৰোন এই ড্ৰোনটো পানীত পৰি গ'ল DC অফিচে কিবা ছাৰ্ভে কৰাৰ সময়ত এইটো পৰি যোৱাৰ পিছত আমি আজি দুদিন ধৰি NDRFে বিচাৰি আছিল কিন্তু এখেতসকলে সফল হোৱা নাই আমি SDRF বাহিনীয়ে এইমাত্ৰ আহিছোঁ
আহি পেলাই লগে লগে আমি ড্ৰোনটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। হজুৰ কিবা ক'ব নেকি? আমাৰ এওঁ এক্সিলেণ্ট ডিপ ড্ৰাইভাৰ এই জাহিদুল ইছলাম। এই পানীৰ তলত 1 মিনিট গৈছে, মিনিমাম 1 মিনিট আৰু 1 মিনিট পিছতে এইটো তলৰ পৰা মোটামুটি 30 ফুট তলৰ পৰা উঠাই লৈ গৈছে। আৰু যোৱাকালিৰ পৰা